আরো ঘর কে দিতে না দো ছোৱালীটো কালি আনিবলৈ গৈছে, ঘৰত গৈছিলে, আনিবলৈ নিদিলে, যে গ'লে একেবাৰে গুচি যা বুলি ক'লে। আৰু সিহঁতি মানে মানে কাজিয়া লাগি থাকে, দুটা ননদ আছে, লগত কাজিয়া লাগি থাকে। আৰু আজি আনিলে যেতিয়া পুলিচ চুলিচ যোৱা নাই, সিহঁতি নিজে আনিছে, পুলিচ যাব লাগিব বা আমি যাব লাগিব, তেতিয়া আনিব লাগিছিলে। মানে সিহঁতিয়ে মাৰিছে আৰু, মৰাটো সিহঁতিয়ে মাৰিছে। ঘৰটো চাওঁৰা বস্তি, বিজয়পুৰ চাওঁৰা বস্তি, কাটনিবাৰীৰ পৰা। ঘটনাটো হৈছে কাটনিবাৰী চাহ বাগিচাৰ ছোৱালী অঞ্জলি গৰাইত প্ৰায় 7-8 মাহমান আগতে বিয়া হৈছিলে, বিজয়পুৰ চাওঁৰা বস্তি, তাত ৰাজু গৰাই পাপু গৰাইত, মানে চাওঁৰা বস্তি পাপু গৰাইৰ লগত বিয়া হৈছিলে। শ্বশুৰটোৰ নাম হৈছে আপোনাৰ ৰাজু গৰাইত। তেখেতসকলে প্ৰায় সময়ত তেখেতসকলে ছোৱালীজনীক তথা কৰি থাকে, হেৰাচমেণ্ট দি থাকে শাৰীৰিকভাৱে। তাৰপিছত ল'ৰাজনৰ কাম বন নাই কাৰণে সি যোৱা সোমবাৰ দিনাখন সি চেনেলে কামলৈ গৈছে বুলি আমি গম পাইছোঁ। তাৰপিছত যোৱাকালি এই ছোৱালীজনী খুৰাকে, যেতিয়া হাজবেণ্ড নাই তেতিয়া মানে ঘৰলৈ লৈ আহিম বুলি খুৰাকে আনিবলৈ গৈছিলে, তেতিয়া খুৰাক মানে তাতে নপঠিয়ালে। নপঠোৱাৰ পিছত আজি মানে তাহাঁতৰ ঘৰত হঠাৎ এইটো মানে তাই চিপ লৈ পেলাই ছুইচাইড কৰিবলগীয়া হ'ল। গতিকে আমি সন্দেহ কৰিছোঁ যে তাই মানে ছুইচাইডটো হোৱা নাই, তাইক মানে ঘৰৰ মানুহবিলাকে হেৰাচমেণ্ট কৰিছে, শাৰীৰিকভাৱে প্ৰচাৰ কৰিছে, আৰু কাৰণে আমি মানে তেখেতসকলে মানে এইটো প্ৰচাৰ কৰিহে বা শাৰীৰিক হেৰাচমেণ্ট কৰিহে মানে তাইক মৃত্যু হৈছে বুলি আমি সন্দেহ প্ৰকাশ কৰিছোঁ। নাই নাই, ঘৰৰ মানুহ জনোৱা নাই, এইটো মানে পুলিচকো ইনফৰ্মেশ্যন কৰা নাই আৰু তাতে ওচৰ স্থানীয় VDPকো ইনফৰ্মেশ্যন কৰা নাই। তেখেতসকলে ডেড বডিক তেখেতক ছুইচাইডৰ পৰা নমাই লগে লগে মানে মৰিয়ণী PHCলৈ লৈ আহিছে আৰু ইয়াতে তেখেতসকল ট্ৰিটমেণ্ট গম ডক্টৰে মানে ডিক্লেয়াৰ কৰিছে যে তেখেত মানে মৃত্যু হৈছে বুলি।